Namaskar, Sagatam. Yeah, who said to talk about studio at my plant hall. Rupoy had an angle to Gulisalona, Rupitor Gulia Vidilas on the cog, Lubson, the Kokoritinis, and Gulisalona, Kotasuli, Prapodan, Antonia, Rupitor, Kotaka, and Sonsority Pratanko. Nibason Igor, who caught a Homer Mukimotri, Mukimotri Himonto, Miss Homer, Nibason Igor, Karan, the first anonymous, at this Gurat Nibasoni, Prosar Homer, Hamtonek, Montebu, Prosano, Visuk, Mukimotri Birte. গুৱাহাটীত পিতৃহুতে ভাড়াঘৰ থকা শিশুক দলবদ্ধ ধৰ্ষণ ন্যায়িক জিম্মালৈ প্ৰেৰণ ঘটনাত অভিযুক্ত এটা লম্পট লোকৰ শিশু গৃহলৈ প্ৰেৰণ অভিযুক্ত কিশোৰটিক দীৰ্ঘদিনে কন্যা শিশুটিক নিৰ্যাতন চলাইছিল দুই লম্পটে 24ৰ নিৰ্বাচনত প্ৰাৰ্থিত্বক লৈ ৰণকৌশল সন্মিলিত বিৰোধী বিজেপিৰ জনবিৰোধী কাম কাজ সন্দৰ্ভত বিৰোধী দলে প্ৰস্তুত কৰিব চাৰ্চিত নৱেম্বৰত ডিব্ৰুগড়ত বিজেপি বিৰোধী 15টা দলৰ পৰৱৰ্তী বৈঠক বিশ্বকাপ ক্ৰিকেটত শ্ৰীলংকাৰ হাতত ধৰা খাই ইংলেণ্ড 25 অভাৰত বা 25 ওভার সাইটা বলত 160 রান সংগ্রহ বিজয় শ্রীলঙ্কার 33 ওভার দুটা বলতে 156 রানেরে আটাইকিটা উইকেট হেরুয়া ইংল্যান্ডে গুয়াহাটি দলবদ্ধ ধর্ষণ বীরবাড়িতে একরাকী কিশোরীক ধর্ষণ দুই লম্পতর বীরবাড়ি থানাত নির্যাতিতা কিশোরী পরিয়ালের এজাহার এজাহারের ভিত্তিত দুই অভিযুক্ত গ্রেপ্তার দীর্ঘদিনে কিশোরীগৰাকীক নির্যাতন চলাই আহিছিল দুই লম্পতে দেউতাকৰ সৈতে ভাড়াঘৰত আছিল কিশোরীগৰাকী পৃথকে পৃথকে ধর্ষণ কৰি আহিছিল দুই লম্পতে এটা লম্পট গ্রেপ্তার করা হৈছিল ঘৰৰ পৰা আৰু আনটো ৰাস্তাৰ পৰা গ্রেপ্তার কৰা হয় অভিযুক্ত এটা ভাড়াঘৰৰ মালিকৰ পুত্ৰ আনটো সম্পৰ্কীয় ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীয়ে কৰাব নোৱাৰিব দ্বিতীয় বিবাহ দিশপুৰৰ অনুমতি অবিহনে কৰ্মচাৰী কৰিব নোৱাৰিব দ্বিতীয় বিবাহ কোনো স্বামীয়ে স্ত্ৰী জীয়াই থকা অৱস্থাত কৰাব নোৱাৰিব দ্বিতীয় বিবাহ সমান্তৰালভাৱে পত্নীয়েও স্বামী জীয়াই থাকিলে কৰাব নোৱাৰিব দ্বিতীয় বিবাহ নিৰ্দেশনা উলংঘা কৰিলে দিয়া হ'ব বাধ্যতামূলক অৱসৰ নিৰ্দেশনা উলংঘা কৰিলে ভৰিব লাগিব জৰিমনা দেৰগাঁও যুৱকৰ আত্মহত্যাৰ ঘটনা তদন্ত ঘোষণা মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে তৎপৰ ডিজিপি জিপি সিং আৰু তেওঁ টুইট কৰিছে দেৰগাঁও আৰক্ষীয়ে বিনা দুখত অজয় দত্তক প্ৰহাৰ কৰাৰ অভিযোগ পৰিয়ালৰ আৰক্ষীৰ অত্যাচাৰৰ বাবে যুৱকৰ আত্মহত্যাৰ ঘটনাক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ বিজয়া দশমীৰ দিনা বিনা দুখত আৰক্ষীৰ প্ৰহাৰৰ বলি হৈ চৰম পথ বাছি লৈছিল দেৰগাঁৱৰ অজয় দত্ত নামৰ এজন যুৱকে দেৰগাঁও আৰক্ষীৰ বিৰুদ্ধে অভিযোগ তুলি ফেচবুক লাইভ কৰি চৰম পথ বাছি লৈছিল অজয় দত্তই কোনো কাৰণ নোহোৱাকৈ বিজয় দশমীৰ দিনা দেৰগাঁও যান বাহন আৰক্ষী আৰু আৰক্ষীৰ এজন গাড়ী চালকে মাৰপিট কৰিছিল অজয় দত্তক বিনা দুখত যুৱকজনক আৰক্ষীয়ে প্ৰহাৰ কৰাৰ ঘটনাত মানসিকভাৱে ভাগি পৰিছিল অজয় দত্ত নিয়মীয়া কৰ্মচাৰী নোহোৱাৰ পাছতো ৰাজহুৱা স্থানত স্বৰ ঘোচালে গাড়ী চালকে মাৰধৰ কৰাৰ দুখ সহিব নোৱাৰা বুলি ফোন কলত স্পষ্ট কৰি দিছিল অজয় দত্তই ইয়াৰ পিছতে ফেচবুক লাইভত দেৰগাঁও আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰি আত্মহত্যাৰ পথ বাছি ল'লে কুমাৰগাঁও দোলমুখৰ যুৱক অজয় দত্তই অজয়ৰ মৃত্যুৰ পাছতে এতিয়া সমগ্ৰ দেৰগাঁৱত সৃষ্টি হৈছে চাঞ্চল্য ঘটনা সন্দৰ্ভত অজয় দত্তৰ পৰিয়ালে দেৰগাঁও আৰক্ষীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰাৰ লগতে অজয়ৰ মৃত্যুৰ ঘটনাৰ সঠিক তদন্তৰ দাবী কৰিছে উল্লেখযোগ্য যে এই ঘটনাক লৈ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে যুৱকৰ মৃত্যুৰ তদন্ত ঘোষণা কৰা হৈছে ডিব্ৰুগড়ত চাঞ্চল্যকৰ ঘটনা এখন হোটেলত এজন যুৱকক চোকা অস্ত্ৰৰে আক্ৰমণ চিকিৎসাধীন অৱস্থাত ৰাহুল ৰয় নামৰ যুৱকজনৰ মৃত্যু ডিব্ৰুগড়ৰ গ্ৰেহেম বজাৰৰ এখন হোটেলত কাম কৰিছিল ৰাহুলে নৱমীৰ নিশা হোটেলৰ ৰান্ধনীৰ সৈতে কাজিয়া হৈছিল ৰাহুলৰ ৰান্ধনী মৃণাল ঠাকুৰীয়াই ৰাহুলৰ পেটত সুমুৱাই দিয়ে কটাৰী হত্যাকাৰী মৃণালক বিচাৰি আৰক্ষীৰ অভিযানত ব্যাহত আছে বাতৰি সংগ্ৰহ কৰিবলৈ থানালৈ যোৱা সাংবাদিকক বাধা দিয়া হ'ল হোটেলৰ একাংশই থানাত প্ৰৱেশ কৰাত বাধা প্ৰদান কৰে সাংবাদিকক সাংবাদিকক অভব্য আচৰণ কৰে হোটেলৰ কৰ্মচাৰীয়ে যোৰহাট চুৰিকাঘাত কাণ্ডত জড়িতৰ সন্ধান লাভ কৰা নাই আৰক্ষীয়ে প্ৰত্যক্ষদৰ্শী কাৰোবাৰ হাতত ৰেকৰ্ডিং আছে যদি আৰক্ষীক দিবলৈ আহ্বান এতিয়াও সংকটমুক্ত নহয় আহত বাবু চৌধুৰী ঘটনাস্থলীৰ সমীপৰ গড়ালিৰ দুয়োকাষে থকা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ পৰা চি চি কেমেৰাৰ ভিজুৱেল সংগ্ৰহ কৰি পৰীক্ষা কৰি আছে আৰক্ষীয়ে ঘটনা সংঘটিত হোৱাৰ সময়ত কোনো লোকে যদি ভিডিঅ' ৰেকৰ্ডিং কৰিছিল সেই ভিডিঅ' আৰক্ষীক দি তদন্তত সহায় কৰিবলৈ আহ্বান আনহাতে ভিডিঅ' বা তেনে কোনো তথ্য প্ৰদান কৰা লোকৰ পৰিচয় গোপনে ৰখা হ'ব বুলি যোৰহাট আৰক্ষীয়ে জানিবলৈ দিছে ইফালে আহত বাবু চৌধুৰীৰ স্বাস্থ্য এই মুহূৰ্তত সামান্য আৰোগ্য হৈছে বুলি গম পোৱা গৈছে অভয়াপুৰীৰ কাছাৰীপেটিত ভয়ংকৰ অগ্নিকাণ্ড তৃতীয় খণ্ডৰ খোজপুৰ আলিৰ ঘৰত অগ্নিকাণ্ড পাকঘৰৰ পৰা সূত্ৰপাত ঘটে জুইৰ অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সামগ্ৰী ভস্মীভূত স্থানীয় ৰাইজৰ তৎপৰতাত অধিক ক্ষতিৰ পৰা ৰক্ষা বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত জোনাইত ভয়ংকৰ ঘটনা জৰাজীৰ্ণ বাঁহৰ দলং ভাঙি আহত ছাত্ৰ ছাত্ৰী জোনাইৰ চহবাৰীত এই ঘটনা দলং ভাঙি নদীত পৰিল ছাত্ৰ ছাত্ৰী ঘটনাত আহত হয় 20গৰাকী ছাত্ৰ ছাত্ৰী গুৰুতৰভাৱে আহত 5গৰাকীক চিকিৎসালয়ত ভৰ্তি ধেমাজি অসামৰিক চিকিৎসালয়ত ভৰ্তি ছত্তীশগড়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ অহা 7 আৰু 17 নৱেম্বৰত অনুষ্ঠিত হ'ব নিৰ্বাচন বিধানসভা নিৰ্বাচনৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা
পুনৰ বৃদ্ধি হল পিয়াজৰ দাম 10 টকাকৈ বৃদ্ধি প্ৰতি কেজি পিয়াজৰ দাম ৰাজ্যত প্ৰতি কেজি পিয়াজৰ দাম হল 60 টকা পাইকাৰী বজাৰত 53 টকা দাম হাৰুদিয়া দুৰ্গা পূজাৰ আনন্দৰ পিছতে ৰাজ্য চৰকাৰৰ যোগান বিভাগে মাধমৰ খুদাইছে সৰ্বসাধাৰণ নাগৰিকক নিখাতৰ ভিতৰতে পিয়াজৰ দাম প্ৰতি কেজি 10 টকা বৃদ্ধি কৰি ৰামতাগন খুদাইছে সৰ্বসাধাৰণক পিয়াজৰ দাম বৃদ্ধি হোৱাৰ সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া লোকসভা নিৰ্বাচনক লৈ বৃহস্পতিবাৰে বিৰোধী ঐক্যৰ মহতীয়া বৈঠক হোটেল লিলিত আসন বুজাবুজি সন্দৰ্ভত বৈঠকত আলোচনা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মন্তব্যত আন বিৰোধী নেতাৰ ক্ষোভ 14খন আসনতে কংগ্ৰেছে প্ৰাৰ্থী দিব বুলি কৈছিল ভূপেন বৰাই বিৰোধীৰ বৈঠকত আলোচনা হোৱাৰ লগতে আসন ভাগ বটোৱাৰাক লৈ হয় আলোচনা নিৰ্বাচনী কৌশল সন্দৰ্ভত হয় আলোচনা সমষ্টি অনুযায়ী নিৰ্বাচনী ৰণকৌশলৰ আলোচনা আৰু উমৈহতীয়া নিৰ্বাচনী ইস্যু সন্দৰ্ভত আলোচনা হয় বৈঠকত কোন সমষ্টিত কোন দলৰ বিজয়ৰ সম্ভাৱনা তাক লৈও হয় আলোচনা ভূপেন বৰাৰ চৈধ্যতা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থীক লৈ আলোচনা কংগ্ৰেছ চিপিআই চিপিআইএম চিপিআইএমএল তৃণমূল কংগ্ৰেছ এন চি পি ৰাজ্য দল অসম জাতীয় পৰিষদ আৰ জে ডি আঞ্চলিক গণ মৰ্চা আম আদমী পাৰ্টী জে ডি ইউ সকলো উপস্থিত ইফালে বিৰোধী ঐক্যমঞ্চৰ সভাত কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকাৰ বিৰোধীৰ বৈঠকক পিকনিকৰে তুলনা মন্ত্ৰী পীযুষ হাজৰিকাৰ তেজপুৰত বিৰোধী ঐক্যমঞ্চৰ কঠোৰ সমালোচনা বিজেপি সাংসদ পল্লৱ দোষণ দাসৰ কংগ্ৰেছক পিকনিক খাবলৈ আজৰি পোৱা দল আখ্যা পল্লৱ দোষণ দাসৰ শুকুৰবাৰে মুক্তি লাভ কৰিব যতীন বৰাৰ বহু প্ৰতীক্ষিত ছবি ৰাঘৱ মুক্তিৰ পূৰ্বে বৃহস্পতিবাৰে টীম ৰাঘৱে সেৱা ললে কামাখ্যা মন্দিৰত ইয়াৰ পাছতেই চানমাৰী অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰলৈ টীম ৰাঘৱৰ ৰেলী টীম ৰাঘৱৰ কাৰ ৰেলীত অংশ লয় বহুসংখ্যক লোকে জুনমণি ৰাভাৰ মাতৃৰ সংবাদ মেল মোক মুখ্যমন্ত্ৰীয়ে একো সহযোগ কৰা নাই মুখ্যমন্ত্ৰীয়ে একো কথাও পতা নাই মোৰ সৈতে চি বি আইৰ তদন্তৰ পাছতো আজি পৰ্যন্ত ফলাফল শূন্য সঠিক উত্তৰ ওলাবলৈ বহু বছৰ লাগিব আভাজ্যোতি ৰাভাক জেৰা কৰিলে সকলো ওলাব বুলি তেওঁ উল্লেখ কৰে বাক্সাৰ চাউলকাৰাত চাঞ্চলকৰ ঘটনা পিতৃ আৰু মাহীমাকৰ নিৰ্যাতনৰ বলি এটি 5 বছৰীয়া শিশু দানৱৰূপী পিতৃ মাতৃয়ে জ্বলাই দিলেহে গুপ্তাংগ আইতাকৰ এজাহাৰৰ ভিত্তিত পিতৃ মাতৃক গ্ৰেপ্তাৰ পিতৃ নাৰায়ণ সাহা আৰু মাহীমাক ৰুমি গামক গ্ৰেপ্তাৰ বিগত 3 বছৰ ধৰি আইতাকৰ লগত আছিল শিশুটি 8 মাহ পূৰ্বে পিতৃয়ে লৈ আনিছিল শিশুটিক নিতৌ শিশুটিৰ ওপৰত অমানসিক নিৰ্যাতন চলাইছিল পিতৃ আৰু মাহীমাকে কৰ্ণাটকৰ চিক্কাবল্লাপুৰত ভয়ংকৰ পথ দুৰ্ঘটনাত তাতে মৃত্যু 4 মহিলাসহ 13 জনৰ ৰৈ থকা ট্ৰাকত খুন্দা এছ ইউ ভি বাহনৰ সংকটজনক অৱস্থাত এজনক চিকিৎসালয়ত ভৰ্তি নিহত আটাইকেইজন এছ ইউ ভি বাহনখনত আহিছিল বেংগালুৰু হায়দৰাবাদৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা তেলেংগানাৰ টিভিত বাহুবল দেখুৱালে ৰাজনৈতিক নেতাই টেলিভিছন শ্ব'ৰ মাজতে দুৰ্বাদল কাজিয়াতি নেতাৰ বি আৰ এছৰ প্ৰাৰ্থী আৰু বিজেপিৰ প্ৰাৰ্থীৰ মাজত মাৰপিট কুতবুল্লাপুৰ সমষ্টিৰ বি আৰ এছৰ প্ৰাৰ্থী বিবেকানন্দ গৌড় আৰু বিজেপি প্ৰাৰ্থী শ্ৰী চাইলামৰ মাজত দুৰ্বাদল কাজিয়া টক শ্ব'ৰ মাজতে টেলিভিছনৰ এই নিৰ্বাচনী অনুষ্ঠানত দুই প্ৰাৰ্থীৰ যুদ্ধৰ মাজতে সমৰ্থকৰ মাজতো আৰম্ভ হয় হতাহতি ৰূপহীয়াতৰ গৰাজান আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি শতাধিক লোকে ঘেৰাও কৰিলে আৰক্ষী চকী ৰাইজৰ অভিযোগৰ পাছতো সুৰাৰ অবৈধ বেহাৰ বিৰুদ্ধে ব্যৱস্থা নলোৱাৰ অভিযোগ বোৱাৰীৰ ৰহস্যজনক মৃত্যুক লৈ বৰহমপুৰত উত্তপ্ত পৰিস্থিতি বৰহমপুৰৰ চলচলি মুছলমান গাঁৱত এই ঘটনা ৰহস্যজনক অৱস্থাত উদ্ধাৰ মহিলাগৰাকীৰ মৃতদেহ যৌতুকৰ বাবে মহিলাগৰাকীক হত্যাৰ অভিযোগ শাহু শহুৰে মিলি হত্যাৰ অভিযোগ মাতৃগৃহৰ কৰ্মসূত্ৰে মহিলাগৰাকীৰ স্বামী থাকে হায়দৰাবাদত মৰিগাঁৱৰ গেৰুৱা তাপতলাত হৃদয় বিদাৰৰ ঘটনা অসবৰ্ণ বিবাহ কৰাৰ বাবেই পিতৃগৃহত সোমাবলৈ নিদিলে মৃতদেহ তাপতলাৰ অমল বৰঠাকুৰ নামৰ যুৱকজনে 21 বছৰ পূৰ্বে বিয়া কৰোৱাইছিল এগৰাকী কোচ সম্প্ৰদায়ৰ যুৱতীক ইয়াৰ বাবে ঘৰৰ পৰা বাহিৰ কৰি দিছিল অমল বৰঠাকুৰক কিন্তু নৱমীৰ নিশা এক পথ দুৰ্ঘটনাত মৃত্যু হয় তাপতলাৰ অমল বৰঠাকুৰৰ কিন্তু অমল বৰঠাকুৰৰ মৃতদেহ পিতৃগৃহত সোমাবলৈ নিদিলে তেওঁৰ পৰিয়ালে এই ঘটনাক লৈ স্থানীয় ৰাইজ আৰু অমল বৰঠাকুৰৰ পিতৃ পৰিয়ালৰ মাজত সংঘটিত হয় তীব্ৰ বাকবিতণ্ড স্থানীয় ৰাইজে জেওৰা জপনা আৰু তলা ভাঙি মৃতদেহ সোমায় যদিও ঘৰৰ মানুহ দুৱাৰ বন্ধ কৰি ভিতৰত সোমাই থাকে বিহপুৰীয়াত পুনৰ ভয়ংকৰ অগ্নিকাণ্ড নগৰৰ 1 নম্বৰ ৱাৰ্ডত সংঘটিত এই অগ্নিকাণ্ডত 4খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান ভস্মীভূত মহানগৰীৰ পাথৰকুৰীত অঘটন বুধবাৰৰ মাজনিশা জ্বলি উঠিল এখন কাঠৰ দোকান জুয়ে মাৰাত্মক ৰূপ ধাৰণ কৰাত ওচৰ চুবুৰীয়াই জুই নুমুৱাৰ চেষ্টা কৰে তীৰ্থনগৰী হাজোত দুৰ্বৃত্তৰ তাণ্ডৱ হাজোৰ পিত কাটি বিলত সৌন্দৰ্য বৰ্ধনৰ বাবে শ্যামা প্ৰসাদ মুখাৰ্জী এটি ঘৰত দিন দুপৰতে অগ্নিসংযোগ দুৰ্বৃত্ত যোৰাবাটত অবৈধ গোভৰ্তি বাহন শব্দ অবৈধভাৱে সৰবৰাহ কৰা 20টা গোধন শব্দ নগাঁৱৰ পৰা বৰ্ণিহাটলৈ সৰবৰাহ কৰোঁসমূহ নলবাৰীত বুধবাৰে নিশা ভয়াৱহ পথ দুৰ্ঘটনাত ধমধমাত অনুষ্ঠিত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান উপভোগ কৰি আহি থকা অৱস্থাতেই বালিতৰাত সংঘটিত হয় এটা দুৰ্ঘটনা অসমালা আঁচনিৰ অধীনত মৰাণ নাহৰকটীয়া সংযোগী পথটো সম্প্ৰসাৰণৰ কামক লৈ ৰাইজৰ বিৰোধ পথ বহল কৰাৰ পৰিৱৰ্তে ঠেক কৰাৰহে অভিযোগ আৰু দ্ৰুত সংবাদত এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল মোৰ পিছত মিটিং অনুষ্ঠিত হৈছিলে
যোৰহাটত দুৰ্গা পূজা সুচাৰুৰূপে পৰিচালিত কৰিবৰ বাবে যোৱা জিলা প্ৰশাসন পৌৰসভাকে ধৰি বিভিন্ন বিভাগসমূহৰ মাজত আলোচনা হৈছিলে, পূজা সমিতিসমূহৰ সৈতে আলোচনা হৈছিলে। কিন্তু আমি দেখিবলৈ পালোঁ যে যোৰহাটৰ গড়ালি আৰু এটি ৰোডত যোৰহাট জিলা প্ৰশাসনে হওক, পৌৰসভাই হওক বা সংশ্লিষ্ট কৰ্তৃপক্ষই চি চি কেমেৰাৰ ব্যৱস্থা কৰিবলৈ পাহৰি গ'ল, য'ত নেকি পূজা মণ্ডপসমূহত চি চি কেমেৰা লগোৱাটো বাধ্যতামূলক আছিলে। কিন্তু য'ত হাজাৰ হাজাৰ লাখৰ ঘৰত লোকৰ সমাৱেশ ঘটে, তাত কিন্তু সেই পথ দুটাত কিন্তু চি চি কেমেৰা লগোৱা নহ'ল। তাৰ সমান্তৰালকৈ যোৰহাট পৌৰসভাই বাৰম্বাৰ দাবী কৰি আহিলেও, তেওঁলোকে জেনেৰেটৰ জৰিয়তে পোহৰৰ ব্যৱস্থা কৰিছে বুলি দাবী কৰি আহিলেও, কিন্তু কোনো পোহৰ আমি প্ৰত্যক্ষ নকৰিলোঁ। আন্ধাৰৰ মাজতে 2022 চনৰ দৰে এইবাৰো যোৰহাটৰ হাজাৰ হাজাৰ লোকে দেৱী বিসৰ্জনৰ প্ৰক্ৰিয়াৰ মাজত আনন্দ উৎসৱ আনন্দ কৰিব লগা এক পৰিস্থিতি আমি দেখিবলৈ পালোঁ। আৰু ইয়াৰ পাছতো কিন্তু নাও বুৰিলেও যেনেকৈ টিঙৰ পৰা নেনামে, যোৰহাট পৌৰসভাৰ ক্ষেত্ৰতো আমি তাকেই দেখিবলৈ পাইছোঁ। এইখিনি ভিডিঅ' ফুটেজ প্ৰত্যক্ষ কৰাৰ পিছতো কিন্তু যোৰহাট পৌৰসভাই ক'ব বিচাৰে যে তেওঁলোকে গড়ালিত পোহৰৰ ব্যৱস্থা কৰিছিলে। ধন্যবাদ। ইজৰাইল আৰু হামাছৰ যুদ্ধই 17টা দিন অতিক্ৰম কৰিলে। আৰু এই 17টা দিনত অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে গাজা আৰু ৱেষ্ট বেংকত। এই পৰ্যন্ত পেলেষ্টাইনৰ চৰকাৰৰ তথ্যমতে 4,651গৰাকী লোকৰ মৃত্যু হৈছে ইজৰাইলৰ আক্ৰমণত। ইফালে 7 অক্টোবৰৰ পৰা হোৱা আক্ৰমণত ৱেষ্ট বেংকতো মৃত্যু হৈছে প্ৰায় 96গৰাকী লোকৰ, কিয়নো বোমাবৰ্ষণ কৰা হৈছিল গাজা, ষ্ট্ৰেপ আৰু ৱেষ্ট বেংকত। ভয়ংকৰ বোমাবৰ্ষণত শ শ লোক গৃহহাৰা হৈছিল, শ শ অট্টালিকা ভাঙি ধূলিৰ সৈতে মিহলি হৈ পৰিছিল আৰু ইয়াতেই নিহত হৈছিল অজস্ৰ লোক। হামাছৰ বিৰুদ্ধে তীব্ৰ আক্ৰমণ চলাই আছে ইজৰাইল ডিফেন্স ফৰ্চে। ইতিমধ্যে গাজা ষ্ট্ৰীপত 320টা আক্ৰমণ সংঘটিত কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। স্থলপথেদি যুদ্ধ কৰিবৰ বাবে ইতিমধ্যেই গাজা বৰ্ডাৰত অৱস্থান গ্ৰহণ কৰিছে ইজৰাইলৰ প্ৰায় 300 সৈন্যই, আৰু এই সৈন্যসকল অপেক্ষাৰত প্ৰতিৰক্ষা মন্ত্ৰীৰ এটা নিৰ্দেশৰ বাবে। এই নিৰ্দেশৰ পিছতেই স্থলপথেদি যুদ্ধ বিমান, টেংক, যুদ্ধাস্ত্ৰলৈ প্ৰৱেশ কৰিব ইজৰাইল ডিফেন্স ফৰ্চৰ প্ৰায় 3,00,000 সৈন্যবাহিনী। আনহাতে গাজাৰ পৰা সমুলঞ্চে হামাছক নিকেশ কৰাৰ লক্ষ্যৰে আক্ৰমণ কৰা ইজৰাইল ডিফেন্স ফৰ্চে কেইবাটাও সুৰংগৰ ঘাটি উৎখাত কৰিবলৈ সক্ষম হৈছে। কেইবাটাও নিৰীক্ষণ চকী, হামাছৰ বহুকেইটা নিৰীক্ষণ চকী, সুৰংগৰ ঘাটি, কাৰ্যালয় ধ্বংসপ্ৰাপ্ত কৰিছে ইতিমধ্যে ইজৰাইল ডিফেন্স ফৰ্চে। কেৱল হামাছৰ বিৰুদ্ধেই নহয়, ইজৰাইলে এতিয়া উত্তৰ সীমান্তত যুঁজিবলগীয়া হৈছে ছিৰিয়া আৰু লেবাননৰ বিৰুদ্ধে। লেবাননৰ হিজবুল্লাহ সন্ত্ৰাসবাদী সংগঠনে নিক্ষেপ কৰিছে ৰকেট আৰু ইজৰাইলৰ উত্তৰ দিশেও ক্ষতিগ্ৰস্ত হৈছে। একেটা সময়তে দুটাকৈ সীমান্তত ইজৰাইলে যুদ্ধ চলাবলগীয়া হৈছে ছিৰিয়া আৰু লেবাননৰ বিৰুদ্ধে। সমান্তৰালভাৱে ইৰানেও ভাবুকি প্ৰদান কৰিছে আক্ৰমণ কৰাৰ বাবে, কিন্তু এই পৰ্যন্ত ইৰানে কোনো ধৰণৰ তেনে পদক্ষেপ গ্ৰহণ কৰা নাই। ইৰানে সকিয়নি জাৰি কৰিছে ইজৰাইললৈ, যদিহে গাজা ষ্ট্ৰীপত আক্ৰমণ বন্ধ কৰা নহয় তেনেহ'লে অতি শীঘ্ৰে হয়তো ভয়ংকৰ পৰিণতিৰ সন্মুখীন হ'ব লাগিব ইজৰাইলবাসী। পৰোক্ষভাৱে এনেধৰণে এটা ভাবুকি প্ৰদান কৰিছে ইৰানে। ইফালে লেবাননৰ 14খনকৈ চহৰত ইজৰাইলে ভয়ংকৰ আক্ৰমণ কৰিছে, লেবাননক সকিয়াই দিয়া হৈছে। যদিহে লেবাননে ইজৰাইলৰ ওপৰত, বিশেষকৈ উত্তৰ সীমান্তত যদি আক্ৰমণ বন্ধ নকৰে, তেনেহ'লে ভয়ংকৰ পৰিস্থিতিৰ বাবে সাজু হৈ থাকিবৰ বাবে ইজৰাইলৰ প্ৰধানমন্ত্ৰী
বেঞ্জামিন নেতানিয়াহুয়ে সকিয়নি জারি করেছে। দেওবার নিশা ইসরায়েল ডিফেন্স ফোর্সে গাজা স্ট্রিপর পর 27 জনক হামাসর শীর্ষ পর্যায়ের সন্ত্রাসবাদীক গ্রেপ্তার করবলে সক্ষম হয়েছে। ইতিমধ্যে আমি কইছিল যে গাজা স্ট্রিপত আকাশমার্গারে ভয়ঙ্কর আক্রমণ চলাই আছে ইসরায়েল ডিফেন্স ফোর্সে, আর এই আক্রমণত যথেষ্ট ক্ষয়ক্ষতির সম্মুখীন হবলগিয়া হয়েছে হামাস উগ্রপন্থী। হামাসর বহুকেজন শীর্ষ পর্যায়ের নেতায় মৃত্যু সাবটি লবলগিয়া হয়েছে। সমান্তরালভাবে হামাসর যিসমূহ সুরঙ্গর ঘাটি আছিল বা যিসমূহ গোপন স্থানত আত্মগোপন করে আছিল, সেই স্থানও ইতিমধ্যে হামাসর সকল তথ্য ইতিমধ্যে উলিয়াইছে। বুলন্দ ইরাদো কে সফর কা সরতাজ হুঁ মে, শহর সে গাঁও তক সড়কো কা মোহতাজ হুঁ মে, আ রহা হুঁ মে আসাম কে সড়কো পর, কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুঁ মে। কামিং সুন, কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইয়োর নিড। রঙিয়ার সমীপর গুরেশ্বর পরিষদে সমষ্টিত প্রধানমন্ত্রী আবাস যোজনা আঁচনির ধন আত্মসাত করার অভিযোগ, কেলেঙ্কারির নাম ভাঙুর হয়েছে ইউপিপিএলর সন্দিকর ভিসিডিসির অধ্যক্ষ মইদুল ইসলামত। বৃহস্পতিবারে অন্ত পৰিব অমৃত কলেজ যাত্রা, শঙ্করদেব কলাক্ষেত্রত রাজ্যিক আনুষ্ঠানিক সভা। দিল্লীত আলফা আৰু চৰকাৰ চুক্তিৰ পিছতে ভঙ্গ কৰা হ'ব সংগঠন, কাজিৰঙাত আলফা সাধাৰণ সভাৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ। কাজিৰঙাত অনুষ্ঠিত আলফাৰ সাধাৰণ সভাত লোৱা হৈছে বহুকেইটা সিদ্ধান্ত। সাধাৰণ সভাত লোৱা প্ৰস্তাৱ চৰকাৰৰ সৈতে সম্পাদিত হ'বলগীয়া চুক্তি সন্দৰ্ভত মত প্ৰকাশ কৰিছে একালৰ আলফাৰ কেপ্টেইন তথা ট্ৰেইনিং অফিচাৰ জীৱন গোস্বামীয়ে। 2023 চনত অপাৰেচন অল ক্লিয়াৰ সময়ত বন্দী হোৱা গৰিসাগৰৰ জীৱন গোস্বামী সেই সময়ত কিদৰে তেওঁৰ সতীৰ্থ নিৰ্দেশ হ'ল, সেই বিষয়ে সদৰি কৰাৰ লগতে অসমৰ খিলঞ্চীয়াৰ অস্তিত্ব যাতে অনন্তকালৰ বাবে সুৰক্ষিত হয় তাৰ বাবে ব্যৱস্থা লোৱাৰ দাবী জনায়। জুবিনৰ সংগীতানুষ্ঠানত উদণ্ড দৰ্শকৰ সন্ত্ৰাস, উদণ্ড দৰ্শকে ভাগিলে বহুসংখ্যক চকী, নলবাৰীৰ ধমধমাত আছিল জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। চলচ্চিত্ৰ নহয় গছ সংৰক্ষণৰ বাবে ওলাই আহিল চলচ্চিত্ৰ নিৰ্মাতা ৰীমা দাস, ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত গছ কটাক লৈ আক্ষেপ প্ৰকাশ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ নিৰ্মাতা ৰীমা দাসৰ। নদী পৰ্যটনে বহন কৰিছে এক অনন্য মাত্ৰা, সাগৰৰ তেৰ নদীৰ সিপাৰৰ পৰা ব্ৰহ্মপুত্ৰৰ বুকুৰে কলিয়াবৰৰ শিলঘাটত উপস্থিত হ'ল আঠজনীয়া এটি বিদেশী পৰ্যটকৰ দল। এমভি মহাবাহু জাহাজেৰে অসমৰ পৰ্যটন ক্ষেত্ৰ ভ্ৰমণ কৰিলে শিলঘাট নদীঘাটত উপস্থিত হৈ এই দলটোৱে 2023-24 পৰ্যটন বৰ্ষৰ এয়া হৈছে প্ৰথমটো বিদেশী আলহী। তাৰপিছতে শিলঘাটৰ কলিয়াবৰ চাহ বাগিচাৰ মাজত বিহু দলৰ নাচনীৰ সৈতে বিহু নাচি আনন্দিত হৈ পৰে বিদেশী পৰ্যটকৰ দলটো। ৰাজ্যত অব্যাহত লোকসভা নিৰ্বাচনৰ বতাহ, কংগ্ৰেছৰ প্ৰাৰ্থিত্বৰ বাবে চলিছে বহু নেতাৰ খোজকাবাজ। সামাজিক মাধ্যমত দেৱী দুৰ্গাক লৈ বিতৰ্কিত পোষ্ট, বিতৰ্কিত পোষ্ট দিয়া মৃদুল বৰদলৈৰ বিৰুদ্ধে এজাহাৰ দাখিল। দুৰ্গা পূজাৰ মাজতে মৃদুল বৰদলৈ দিছিল বিতৰ্কিত পোষ্ট, মৃদুল বৰদলৈক অতি শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী। ধেমাজি উন্নয়ন খণ্ডৰ অন্তৰ্গত কচুৱৈটিং গাঁৱৰ এটা পৰিয়ালে লাভ কৰা নাই চৰকাৰী কোনো সাহায্য, বিগত 10 বছৰে এটি জৰাজীৰ্ণ গৃহতে আছে তেওঁ। গোৱালপাৰা পশ্চিম সমষ্টিৰ প্ৰাইমাৰী গাঁৱৰ ৰাইজৰ জৰাজীৰ্ণ দলঙৰ ওপৰেৰে বিপদসংকুল যাত্ৰা, যিকোনো সময়তে সংঘটিত হ'ব পাৰে অঘটন। সমাগত ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী লক্ষ্মীদেৱীৰ পূজা, লক্ষ্মী বন্দনাৰে মুখৰ হ'ব ৰাজ্যৰ চৌদিশ। চৰকাৰে মাফ কৰি দিয়াৰ পিছতো এজেণ্টৰ ভয় ভাবুকি আৰু আদালতৰ জাননীয়ে আতংকিত কৰিছে মাইক্ৰ' ফাইনেন্সৰ ঋণ লোৱা মহিলাসকলক। বাক্সাৰ বাৰাপেটাৰ মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰাৰ দাবীত ৰাইজৰ প্ৰতিবাদ। মাজুলীৰ মূল শাৰদীয় উৎসৱ ৰাসোৎসৱ উদযাপনৰ প্ৰস্তুতি, আৰম্ভ হৈছে কৃষ্ণ প্ৰেমৰ অমৰ বন্দনা। বন্ধুত্ব প্ৰেম ভালপোৱাৰ এক অপূৰ্ব নিদৰ্শন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। উদ্যানৰ বিহিমুখত দীৰ্ঘ সময় ধৰি দুটা হাতীৰ বন্ধুকুলত ধেমালিয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰে। হাত শিঙিমাৰীত আৰক্ষীৰ মাৰাথন দৌৰ প্ৰতিযোগিতা, আৰক্ষী পতাকা দিৱস উপলক্ষে দক্ষিণ শালমৰা মানকাছৰ জিলাৰ আৰক্ষী প্ৰশাসনৰ উদ্যোগত এই প্ৰতিযোগিতা। জামগুৰিহাটৰ বৰহমপুৰ গাঁৱত ৰংগপীঠ পৰিৱেশ কলা বিদ্যালয়ৰ উদ্যোগত মুক্তি সাতখম অনুষ্ঠান সম্পন্ন হয়। এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি বিশেষ উদ্যোগ গ্ৰহণ কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ মাজত। ওদালগুৰি জিলাৰ ভাৰত ভূটান সীমান্ত অঞ্চলত বনৰীয়া হাতীৰ বিচৰণ, ধান পকাৰ সময়ত নিতৌ জাক জাক হাতীয়ে বিঘাই বিঘাই ধান খাই তহিল কৰিছে। ফিলবাৰী চাহ বাগিচাৰ লগতে চিকৰাজানত এতিয়া নাহৰ পুতুকীয়ে আতংক চলাইছে। চাহ বাগিচাৰ নলাত 3টাকৈ নাহৰ পুতুকীয়ে পোৱালি প্ৰত্যক্ষ কৰা হৈছে নাহৰ পুতুকীয়ে। আই আহোমক লোকসভা নিৰ্বাচনৰ পূৰ্বেই জনজাতিকৰণ নকৰিলে বিজেপিৰ বিৰুদ্ধে গঢ়ি তুলিব আন্দোলন, ডিব্ৰুগড় প্ৰেছ ক্লাবত এক সংবাদমেলৰ জৰিয়তে টাইপাৰ কেন্দ্ৰীয় নেতৃত্বই এই কথা সদৰি কৰে। প্ৰতিবাদত উত্তাল লখিমপুৰৰ বঙালমৰা, লালুক বিহপুৰীয়া সংযোগী ৰাজ্যিক কৰকাপ্তানী পদ অৱৰ্তীয় প্ৰতিবাদ সাব্যস্ত আমচুৰ।
কলিয়াবৰৰ হাতীমৰা দুৰ্গা মন্দিৰত নৃসিংহ অৱতাৰ ভাওনা প্ৰদৰ্শন বুধবাৰে নিশা শিৱসাগৰৰ শ্ৰীগুৰু নাট্যগোষ্ঠীৰ দ্বাৰা প্ৰদৰ্শন কৰা হয় ভাওনাখন। জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ কামপুৰত পুনৰ এজনৰ মৃত্যু, চিকিৎসাধীন অৱস্থাত থকা কামপুৰৰ বিশিষ্ট সাংস্কৃতিক কৰ্মী সমাজকৰ্মী ব্যৱসায়ী কমল গোলাৰ মৃত্যু। বৰপেটা চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ভয়ংকৰ ঘটনা, ৱাৰ্ডবয়ৰ বাবে চিৰদিনলৈ পংগু হ'লে তিনিটি শিশু, কেনুলা খোলাৰ সময়তে কাটি বিচ্ছিন্ন কৰিলে হাতৰ আঙুলি। বৃহস্পতিবাৰে শিশুটিক মুকলি কৰি দিয়া হৈছিল বা ডিছচাৰ্জ দিয়া হৈছিল হস্পিটেলৰ পৰা। নিউমনিয়া ৰোগত আক্ৰান্ত হৈ ভৰ্তি হৈছিল চিকিৎসালয়খনত। মাজুলীৰ মিছামৰাত উত্তপ্ত পৰিস্থিতি, মন্ত্ৰী নন্দিতা কাৰ্লোচা আৰু APDCLৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে উপস্থিত হোৱা আৰক্ষীয়ে ৰাইজৰ ৰোষত পৰা কৰ্মচাৰী কেইজনক উদ্ধাৰ কৰে, যিকেইজন ইতিমধ্যে ৰাইজে গুৰুলা গুৰুলকৈ পিটিবলৈ উদ্যত হৈছিল। বাক্সা আৰক্ষীৰ সফলতা, দীৰ্ঘদিন ধৰি চুৰি কাৰ্যৰে সন্ত্ৰাস চলা গোভাইচোৰ নৱজিত বৰ্মনক গ্ৰেপ্তাৰ। বিশ্বকাপত নেডাৰলেণ্ডৰ বিৰুদ্ধে 309 ৰাণত অষ্ট্ৰেলিয়াৰ বৃহৎ জয়, কেন্দ্ৰীয় বাহিনীৰ বিধ্বংসী বলিঙত মাত্ৰ 90 ৰাণতে অল আউট ডাচ বাহিনী। নখোলা ক্ৰীড়া সন্থাৰ উদ্যোগত নকআউট ফুটবল প্ৰতিযোগিতা সামৰণি, সীতাজখোলা দুগ্ধ উৎপাদক সমবায় সমিতি প্ৰদত্ত গোবাদে ৰচা নকআউট ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন অনুষ্ঠিত হয়। দুৰ্গোৎসৱৰ লগত সংগতি ৰাখি প্ৰতিবছৰৰ দৰে এইবাৰো হাজত অনুষ্ঠিত হয় পৰম্পৰাগত নাফেল প্ৰতিযোগিতা, বহু প্ৰতিযোগীয়ে অংশ লয়। উত্তৰ আমেৰিকাৰ লুইষ্টন চহৰত গুলীচালনাত নিহত 22 জন কৈদী। ৱালমাৰ্টৰ এখন ৰেষ্টুৰেণ্টত এই গুলীচালনা, চিচি কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য। ইজৰাইলৰ বিমান আক্ৰমণত নিহত ইজনৰ পিছত সেইজন হামাছৰ শীৰ্ষ নেতা, হামাছৰ নৰ্থ খান ইউনিছ বেটেলিয়নৰ কমাণ্ডাৰ টাইছি মুবাছৰ হত্যা। ইজৰাইল হামাছৰ যুদ্ধৰ কাৰণ ভাৰত নেকি? ইজৰাইল হামাছৰ যুদ্ধৰ বৃহস্পতিবাৰে 20 দিন সম্পূৰ্ণ, গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে দিন ঠিক কৰিলে ইজৰাইলে। অতি শীঘ্ৰে গাজাত প্ৰৱেশ কৰি হামাছৰ বিৰুদ্ধে অভিযান চলাব। প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানাহুৱে স্পষ্ট কৰি দিছে যে তাৰিখ ঠিক হৈছে, কিন্তু কেতিয়া কেনেকৈ এই অপাৰেশ্যন কৰা হ'ব সেয়া সদৰি নকৰে ইজৰাইলে। এক টেলিভাইজড বিবৃতিত এই কথা সদৰি কৰিছে প্ৰধানমন্ত্ৰী নেতানাহুৱে। অৱশ্যে জো বাইডেনৰ অনুৰোধত গ্ৰাউণ্ড অপাৰেশ্যন কিছুদিনলৈ পিছুৱাই দিবলৈ সন্মত হৈছে। ইপিনে গাজাত ইজৰাইলৰ আক্ৰমণ অব্যাহত আছে, হামাছৰ বহুঘাতীৰ আক্ৰমণ কৰিছে ইজৰাইলৰ ডিফেন্স ফৰ্চে। দেশ দুখনত থকা আমেৰিকান সৈন্যৰ ওপৰত আক্ৰমণ নকৰিবলৈ সকিয়নি দিছে আমেৰিকাই। জো বাইডেনে দুই দেশকেই কঠোৰ সকিয়নি প্ৰেৰণ কৰিছে। উল্লেখযোগ্য যে অলপতে লেবাননৰ ৰাজধানী বেইৰুতত ইৰাণৰ নেতা, হামাছৰ নেতা আৰু ফিলিস্তানী ইছলামিক জিহাদী চমুকৈ PIJৰ নেতাসকলে কথিত মিলিত হৈছিল। বৃহস্পতিবাৰে পুনৰ ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ সৈতে ফোনত বাৰ্তালাপ কৰে বাইডেনে। বন্দী মুকলি আৰু সাহায্যৰ লগতে গাজাৰ পৰিস্থিতিক লৈ কথা পাতে দুয়োজনে। বাইডেনে আশংকা প্ৰকাশ কৰিছে যে ভাৰত মধ্যপ্ৰাচ্য ইউৰোপ ইকনমিক কৰিডৰ হামাছৰ ইজৰাইল আক্ৰমণৰ কাৰণ হ'ব পাৰে। সেইকাৰণে আমি উল্লেখ কৰিছোঁ, মধ্যপ্ৰাচ্যৰ ৰেলপথেৰে সংযোগ হ'লে ইজৰাইলৰ একত্ৰীকৰণ আৰু সামগ্ৰিকভাৱে মধ্যপ্ৰাচ্যৰ একত্ৰীকৰণত নতুন যুগৰ সূচনা হ'ব। কিন্তু এই কৰিডৰৰ কাম এৰি দিয়া নহ'ব বুলি মন্তব্য কৰিছে বাইডেনে। ইপিনে গাজাত ইন্ধনৰ অভাৱ হোৱা বুলি ফেলেষ্টাইনৰ নাগৰিকে কৰা অভিযোগ অস্বীকাৰ কৰা হৈছে। তেওঁলোকে এই ইন্ধন জনতাৰ কাৰণে মোকলাই নিদি যুদ্ধত ব্যৱহাৰ কৰিবলৈহে সাঁচি ৰাখিছে বুলি ইজৰাইলৰ তৰফৰ পৰা স্পষ্টীকৰণ দিছে। ইপিনে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে ইজৰাইলক সকিয়নি দিছে হামাছৰ সৈতে যি যুদ্ধত লিপ্ত হৈছে এই যুদ্ধ গাজাৰ পৰা সমগ্ৰ মধ্যপ্ৰাচ্য আৰু মধ্যপ্ৰাচ্যৰ বাহিৰলৈ বিয়পি পৰিব নালাগিব বুলি সকিয়নি প্ৰদান কৰা হৈছে। এয়া আছিল আজিৰ দ্ৰুত সংবাদ। নমস্কাৰ।